প্রিয় শিক্ষক মণ্ডলী, আজি আপোনালোকক ৰাষ্ট্ৰীয় মুক্ত বিদ্যালয় শিক্ষা সংস্থান চমুকৈ NIS-ৰ পাঠ্যক্ৰম ভিত্তিক প্ৰাথমিক শিক্ষাৰ পৰিৱেশ অধ্যয়নৰ শিক্ষণৰ প্ৰয়োজনীয়তা বা গুৰুত্ব সম্পৰ্কে আপোনালোকক অলপ আভাস দিবলৈ চেষ্টা কৰিছোঁ। এই কাৰ্যসূচী DL-ED পাঠ্যক্ৰমৰ 505 বা 505 ইয়াত আছে প্ৰাথমিক পৰ্যায়ত পৰিৱেশ শিক্ষণ। প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, এতিয়া আমি প্ৰাথমিক পৰ্যায়ত পৰিৱেশ শিক্ষণৰ সমূহ বিষয়বস্তুক বিস্তৃতভাৱে আলোচনা কৰাৰ এক চেষ্টা কৰিম। কিন্তু আমাৰ প্ৰশ্ন আহে যে পৰিৱেশ বুলিলে কি বুজো। এই সম্পৰ্কত বিভিন্ন পণ্ডিতৰ বিভিন্ন মত আছে। ইয়াত আমি পৰিৱেশৰ অৰ্থ আৰু সুবিধা সম্পৰ্কে এটি ধাৰণা দিবলৈ প্ৰয়াস কৰিম। ইয়াৰ উপৰি পৰিৱেশে আমাক কেনেদৰে সহায় আৰু আমাক মানুহ হিচাপে পৰিৱেশে কিদৰে ব্যৱহাৰ কৰিছোঁ এই সম্পৰ্কে কিছু আলোচনা কৰা হ'ব। ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ সম্পৰ্কে এটি বিজ্ঞানসন্মত ধাৰণা দিয়াৰ কাৰণে তেওঁলোকৰ কি ধৰণে শিক্ষা প্ৰদান কৰিব পাৰি আৰু কেনেকুৱা ধৰণৰ বিধি ব্যৱস্থা গ্ৰহণ কৰিব পাৰি আৰু পৰিৱেশৰ সৈতে এক একাত্মবোধ গঢ়ি তুলিব পাৰি সেই সম্পৰ্কতো আলোচনা কৰাৰ প্ৰয়াস কৰা হ'ব। পৰিৱেশ শব্দটো ফৰাচী শব্দ এনভাইৰনৰ পৰা আহিছে, যাৰ অৰ্থ হৈছে চৌপাশ বা চাৰিওফালৰ, অৰ্থাৎ আমাৰ চৌপাশৰ সমগ্ৰ বস্তুৱেই পৰিৱেশৰ অন্তৰ্ভুক্ত। চমু কথাত আমাৰ চৌপাশৰ সকলো জৈৱিক আৰু অজৈৱিক কাৰকেই পৰিৱেশৰ অন্তৰ্ভুক্ত হয়। 1956 চনৰ পৰিৱেশ সুৰক্ষা আইন এই ধাৰণাটোৱে স্পষ্ট কৰিছে। বহলভাৱে ক'বলৈ গ'লে পৰিৱেশ হ'ল বিভিন্ন ধৰণৰ দৃশ্যৰ সংমিশ্ৰণ। পৰিৱেশ আৰু সামাজিক সাংস্কৃতিক পৰিৱেশ এই গোটেইবিলাকক লগাই আমি পৰিৱেশক তিনিটা ভাগত ভগাব পাৰোঁ, যে প্ৰাকৃতিক পৰিৱেশ, মানৱসৃষ্ট পৰিৱেশ আৰু সামাজিক সাংস্কৃতিক পৰিৱেশ। গছ গছনি, জীৱ জন্তু, নদ নদী, বায়ু পানী ইত্যাদি সকলোবোৰকে প্ৰাকৃতিক পৰিৱেশৰ অন্তৰ্ভুক্ত কৰিব পাৰি। ঠিক সেইদৰে নিজৰ প্ৰয়োজনৰ স্বাৰ্থত মানুহে নিৰ্মাণ কৰা ঘৰ দুৱাৰ, উদ্যোগ, বাট পথ আদি গাঁথনিসমূহ মানৱসৃষ্ট পৰিৱেশৰ অন্তৰ্ভুক্ত কৰিব পাৰি। আনহাতে ব্যক্তিগত পৰিয়াল সম্প্ৰদায়, ধৰ্মীয় শিক্ষাৰ, অৰ্থনৈতিক আৰু ৰাজনৈতিক আদি মানুহৰ কাৰ্যসমূহৰ দ্বাৰা আমাৰ সামাজিক পৰিৱেশ গঠিত হয়। পৰিৱৰ্তন হ'ল পৰিৱেশৰ এক মূল বৈশিষ্ট্য। পৰিৱেশে কেতিয়াও স্থিৰ হৈ নাথাকে, ই সদায় পৰিৱৰ্তনশীল হৈ থাকে। ইয়াৰ উপৰি পৰিৱেশৰ সকলো উপাদান ইটো সিটোৰ ওপৰত নিৰ্ভৰশীল। এই নিৰ্ভৰশীলতাই বহু ক্ষেত্ৰত পৰিৱেশক সন্তুলিত কৰি ৰাখে। এটা কথা হ'ল, পৰিৱেশ অধ্যয়নত পৰিসৰ আৰু আৱশ্যকতানো কি কি। আমি যিহেতু সকলো পৰিৱেশৰ ব্যক্তি আৰু সমাজৰ পৰিৱেশৰ অন্তৰ্গত আৰু পৰিৱেশ ব্যক্তি আৰু সমাজৰ শাৰীৰিক, মানসিক আৰু সামাজিক বাতাৱৰণৰ আটাইতকৈ বেছি প্ৰভাৱ পেলায়, সেয়েহে পৰিৱেশ সজাগতা প্ৰত্যেক নাগৰিকৰ কাৰণে এক গুৰুত্বপূৰ্ণ অংগ। শিক্ষাৰ্থীসকলকো তেওঁলোকৰ মানসিক পৰিপক্কতা অনুযায়ী বোধগম্যতা হোৱাকৈ পৰিৱেশৰ শিক্ষা দিয়াটো অতিকৈ গুৰুত্বপূৰ্ণ। এই শিক্ষা প্ৰদান কাৰ্যসূচীসমূহ ব্যৱহাৰিক বা কৰ্মভিত্তিক হ'লে তেওঁলোকৰ পৰিৱেশ সম্পৰ্কীয় এক ধনাত্মক ধাৰণা মনত পোষণ কৰিবলৈ সক্ষম হ'ব। সেইবাবেই আনুষ্ঠানিক শিক্ষাৰ মূল অভিকৰণ বিদ্যালয়ৰ শ্ৰেণীকোঠা চাৰিবাৰৰ মাজত ছাত্ৰ ছাত্ৰীসকলক আবদ্ধ কৰি নাৰাখি তেওঁলোকক পৰিৱেশৰ লগত সংগতি ৰাখি তেওঁলোকক যথাসম্ভৱ প্ৰাকৃতিক পৰিৱেশৰ মাজত আনন্দদায়ক আৰু ব্যৱহাৰিক শিক্ষা প্ৰদান কৰাটো গুৰুত্বপূৰ্ণ কথা। আৰু এনেকুৱা ব্যৱস্থা কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ শিক্ষা প্ৰদানৰ ব্যৱস্থাটো ফলপ্ৰসূ হৈ পৰিব। পৰিৱেশ আৰু ইয়াৰ আৱশ্যকতা সম্পৰ্কে দিব লগা বিভিন্ন পাঠ্যক্ৰমত শিশুৰ জীৱনৰ সৈতে ওচৰ সম্বন্ধ থকা ছটা বিষয় যেনে বায়ু, পানী, পৰিয়াল বা বন্ধু, আহাৰ, আশ্ৰয়, যাতায়ত ইত্যাদি আমি সকলোৱে বিভিন্ন কাৰ্যসূচীৰ মাজেৰে তেওঁলোকক শিক্ষা প্ৰদান কৰিব লাগিব। পৰিৱেশ অধ্যয়নৰ অন্য এক গুৰুত্বপূৰ্ণ বিষয় হ'ল শিশুৰ বিকাশত পৰিৱেশৰ ভূমিকা কি। এটি শিশুৰ পৰিৱেশৰ সৈতে এক নিবিড় সম্পৰ্ক থাকে। পৰিৱেশেই জন্ম লাভ কৰি আজন্ম তেওঁলোকে এই পৰিৱেশৰ মাজতে কটাবলগীয়া হয়। গতিকে প্ৰত্যেক শিশুৱেই, প্ৰত্যেক মানুহেই পৰিৱেশৰ প্ৰভুত্ব স্বীকাৰ কৰিয়ে সকলোৱে জীৱন নিৰ্বাহ কৰে। শিশুৰ পৰিৱেশ নিজ পৰিয়াল, ঘৰৰ চৌপাশ, স্কুল, সমাজ ইয়াক কেন্দ্ৰ কৰিয়ে গঢ় লৈ উঠে। চৌপাশৰ এই বাহ্যিক পৰিৱেশেই হ'ল শিশুৰ জ্ঞান আহৰণৰ প্ৰাথমিক স্তৰ। আৰু সেয়েহে পৰিৱেশ সম্পৰ্কীয় এক বাস্তৱধৰ্মী তেওঁলোকক জ্ঞান দিয়াৰ কাৰণে
তেওঁলোকৰ পাঠ্যপুথিসমূহ পৰিৱেশৰ লগত তেওঁলোকৰ মানসিক পৰিপক্কতাৰ লগত তেওঁলোকক ৰিজাই তুলি গ্ৰহণ কৰাটো উচিত প্ৰাকৃতিক পৰিৱেশ মানৱসৃষ্ট পৰিৱেশ আৰু সামাজিক সাংস্কৃতিক পৰিৱেশৰ জগতমক দিশসমূহ ছাত্ৰ-ছাত্ৰীসকলৰ অসত উন্মোচিত কৰাটো প্ৰতিজন শিক্ষকৰে এক গধুৰ দায়িত্ব ৰাষ্ট্ৰীয় পাঠ্যক্ৰম সংৰচনা 2005 ছাত্ৰ-ছাত্ৰীসকলক বাস্তৱ অভিজ্ঞতাৰ পৰা জ্ঞান লাভ কৰাৰ ওপৰতহে অধিক গুৰুত্ব আৰোপ কৰিছে সেয়েহে শিক্ষণ প্ৰক্ৰিয়াত সদায় ছাত্ৰ-ছাত্ৰীক তেওঁলোকৰ আগ্ৰহ আৰু প্ৰয়োজনীয়তাৰ ওপৰত ভিত্তি কৰি তেওঁলোকক পাঠ্যপুথিসমূহ মনোগ্ৰাহীকৈ প্ৰস্তুত কৰাটো এক গুৰুত্বপূৰ্ণ কথা আৰু যাৰ জৰিয়তে তেওঁলোকে পৰিৱেশৰ জ্ঞান অৰ্জন কৰিব পাৰিব আৰু নিজৰ অভিজ্ঞতাৰ জৰিয়তে তেওঁলোকে পৰিৱেশৰ মাজত নিজকে খাপ খুৱাই ল'ব পাৰিব এটা অন্য এক প্ৰশ্ন হ'ল শিশুক কিদৰে পৰিৱেশৰ সৈতে সম্পৰ্ক স্থাপনৰ দিহা কৰিব পাৰি এক আৱেগিক সম্পৰ্কহে শিশুক পৰিৱেশৰ লগত সম্পৰ্ক স্থাপন কৰিব পাৰিব আৰু এই সম্পৰ্ক সদায় স্থিৰস্থায়ী হৈ থাকিব পৰিৱেশৰ প্ৰতিকূলতাই কিদৰে শিশুৰ শাৰীৰিক মানসিক সাংস্কৃতিক বিকাশত হেঙাৰ স্বৰূপে থিয় দিয়ে এই সম্পৰ্কে শিশুসকলক জ্ঞান দিব লাগিব আৰু ইয়াৰ নেতিবাচক প্ৰভাৱসমূহক যেতিয়া শিশুসকলক বুজাই দিয়া হ'ব তেতিয়া শিশুসকলে পৰিৱেশৰ কেনেকৈ ইয়াক নেতিবাচক দিশসমূহ মুখীমূৰ কৰিব পাৰে সেই সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰিব পৰিৱেশ সুৰক্ষা প্ৰদানেই হ'ল এই ক্ষেত্ৰত আটাইতকৈ সুস্থ আৰু ব্যৱহাৰিক ধাৰণা সেয়েহে পৰিৱেশ সুৰক্ষা প্ৰদানৰ ক্ষেত্ৰত যে শিশুসকলৰ দায়িত্ব অপৰিসীম সেই কথাটো কেতিয়াও কোনেও নুই কৰিব নোৱাৰে তেওঁলোকৰ অন্তৰত খোদিত কৰিব লাগিব যে পৰিৱেশ সুৰক্ষাই হৈছে তেওঁলোকৰ জীৱন ধাৰণৰ মূল কাৰণ আৰু তেওঁলোকে সুস্থভাৱে জীৱন ধাৰণ কৰিবলৈ হ'লে পৰিৱেশ প্ৰদূষিত নোহোৱাকৈ ৰাখিব পৰাটো এক গুৰুত্বপূৰ্ণ কথা পৰিৱেশৰ সৈতে সংযোগ স্থাপন কৰিব পাৰে আৰু তেওঁলোকৰ যোগদানে এক আকৰ্ষণীয় ৰূপত থিয় দিব যদি শিশুসকলক আমি পৰিৱেশৰ নেতিবাচক দিশসমূহ আমি তেওঁলোকক উনুকাই দিব পাৰোঁ পৰিৱেশ আৰু শিশুৰ মাজত থকা এই সম্পৰ্কৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন সময়ত বহুতো আইন আৰু বিল প্ৰস্তুত কৰা হৈছে আৰু তাৰ কিছুমান উল্লেখযোগ্য হ'ল শিশুৰ অধিকাৰ এই শিশুৰ অধিকাৰ আইন ইয়াত শিশুসকলৰ বেমাৰ আৰু পুষ্টিকাৰক আহাৰ গ্ৰহণৰ দ্বাৰা দেখা দিয়া অসুবিধাবোৰৰ প্ৰাথমিক চিকিৎসাৰ অন্তৰ্ভুক্তিৰ দ্বাৰা দূৰ কৰিবলৈ চেষ্টা কৰা হৈছে শিশুৰ উন্নয়নৰ বাবে বিভিন্ন কাৰ্যপন্থা হাতত লোৱা হৈছে আৰু ইয়াৰ জৰিয়তে শিশুসকলৰ বেমাৰ আৰু অপুষ্টিবোৰ কাৰকবোৰ হ্ৰাস ঘটাই শিক্ষাৰ অগ্ৰগতি ঘটাবলৈ চেষ্টা কৰা হৈছে বসবাস পন্থা শিশু বা ডেকাসকলক তেওঁলোকৰ পাৰিপাৰ্শ্বিকতাৰ অনুযায়ী বসবাস প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে প্ৰাথমিক স্থান দিয়া হৈছে অষ্টম পৰিকল্পনাত শিশুৰ পাৰিপাৰ্শ্বিকতাৰ স্বাস্থ্যৰ বাবে পৰিৱেশৰ নেতা নিৰ্বাচন কৰা হৈছে আৰু শিশুসকলক প্ৰদূষণৰ দ্বাৰা যাতে সোনকালে প্ৰভাৱিত হয় ইয়াক হ্ৰাস কৰাৰ প্ৰধান উপায় হৈছে প্ৰদূষণ নিবাৰণ আৰু মুক্ত বিচৰণত প্ৰদান কৰা মে 2002 চনত ইউনাইটেড নেশ্যন জেনেৰেল এছেম্বলিত শিশুসকলৰ সুৰক্ষাৰ বাবে অহা বিশেষ আলোচনা মৰ্মে পৃথিৱীৰ নেতাসকলে স্বীকৃতভাৱে কিছুমান প্ৰধান কাম চিনাক্ত কৰি কাম হাতত লয় ইয়াৰ 10টা প্ৰধান কাম হৈছে কোনো শিশু বাদ নপৰা প্ৰত্যেক শিশুক প্ৰাথমিকতা প্ৰদান কৰা HIV AIDS-ৰ বিৰুদ্ধে কাম হাতত লোৱা শিশুৰ প্ৰতাৰণা বা আঘাত বন্ধ কৰা শিশুৰ প্ৰতি মনোযোগ দিয়া প্ৰত্যেক শিশুৰ শিক্ষাৰ যত্ন লোৱা যুদ্ধৰ পৰা শিশুক বিৰত ৰখা শিশুহতৰ বাবে পৃথিৱীখন সুৰক্ষিত কৰি ৰখা শিশুৰ বাবে জমা কৰা আৰু দৰিদ্ৰতা নিবাৰণ কৰা এতিয়া প্ৰাথমিক পৰ্যায়ত পৰিৱেশ অধ্যয়ন পৰিৱেশৰ নেতিবাচক দিশসমূহৰ পৰা শিশুক ৰক্ষা কৰি এক সুৰক্ষিত পৰিৱেশ প্ৰদানেই হ'ল এই আইনসমূহৰ মূল উদ্দেশ্য আৰু ইয়াৰ বাবে ঘৰ আৰু বিদ্যালয় এক শিক্ষাসুলভ ধনাত্মক পৰিৱেশ সৃষ্টি কৰাটো ইয়াৰ অন্যতম উদ্দেশ্য হ'ব শিশুৰ মনোভাৱ উপলব্ধি কৰিব পৰা শিক্ষকসকলৰ বাবে এক প্ৰধান কৰ্তব্য ছাত্ৰ-ছাত্ৰীসকলে যাতে পৰিৱেশ বিষয়টোক এক অতিৰিক্ত বজাৰ হিচাপে নলয় সেইটো শিক্ষকসকলৰ এক উল্লেখযোগ্য ভূমিকা শিশুসকলক যিখিনি শিক্ষা প্ৰদান কৰা হয় এই শিক্ষা প্ৰদান কৰোঁতে ইয়াৰ বিষয়বস্তুৰ লগত সংলগ্ন কৰি সংহতভাৱে পৰিৱেশ অধ্যয়ন বিষয়টো যদি তেওঁলোকক শিক্ষা প্ৰদান কৰা হয় তেতিয়াহ'লে শিশুসকলৰ শিক্ষা মনোগ্ৰাহী হৈ পৰিব যদি শিশুসকলক পৰিৱেশৰ বিষয়ে ধাৰণা চাক্ষুষ অভিজ্ঞতা আৰু অন্তঃসংযোজনৰ জৰিয়তে দিয়া হয় তেতিয়াহ'লে তেওঁলোকে পৰিৱেশৰ প্ৰতি যথেষ্ট পৰিমাণে আকৰ্ষিত হ'ব তেওঁলোকৰ কৌতূহল স্পৃহা বঢ়াই গৈ থাকিব পৰাটো শিক্ষকসকলৰ
প্ৰকৃত উদ্দেশ্য হোৱা উচিত কিয়নো এই ব্যৱস্থাত শিশুসকলৰ অভিজ্ঞতাৰ মাত্ৰা পৰিপুষ্টিতা যোগায় আৰু এক নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত তেওঁলোকৰ ধাৰণা অধিক স্পষ্ট আৰু শক্তিশালী কৰে প্ৰাকৃতিক পৰিৱেশ মানৱ সৃষ্ট পৰিৱেশ আৰু সামাজিক পৰিৱেশৰ পৰিৱৰ্তন পৰিৱৰ্ধন আৰু গতিশীলতাৰ ধাৰণা স্পষ্ট ব্যাখ্যা তেওঁলোকক আগবঢ়াব পাৰিব লাগিব প্ৰয়োজনীয়তাত কিদৰে নেতিবাচক পৰিৱেশে কিদৰে নেতিবাচক প্ৰভাৱ পেলায় সেই সম্পৰ্কে তেওঁলোকক সম্পূৰ্ণ জ্ঞান দিব লাগিব এনে অভ্যাস শিশুসকলৰ শিক্ষণৰ অন্যান্য বিষয়সমূহৰ লগতো জগতাত্মক প্ৰভাৱ পেলায় লিখা আৰু গণনাৰ সৈতে ইয়াৰ কৌশলসমূহ বিকাশ হ'ব আৰু অনুসন্ধিতা মনত অধিক সংবেদনশীল কৰি তুলিব পূৰ্বানুমানৰ জৰিয়তে এনেবোৰ উদ্দেশ্য আগত ৰাখিয়েই পৰিৱেশ শিক্ষাৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছে কিয়নো এনে শিক্ষাৰ বাস্তৱিক ভিত্তিয়ে ব্যক্তিক পৰিৱেশৰ বিষয়ে জনাত সমস্যাসমূহ চিনাক্তকৰণ তথা নিবাৰণ আৰু পৰিৱেশৰ উন্নতিকৰণত বিশেষ মাত্ৰা প্ৰদান কৰে পৰিৱেশৰ প্ৰতি সজাগতা বৃদ্ধি পৰিৱেশৰ সৃষ্টিৰ মাদকতা পৰিৱেশৰ জ্ঞান আহৰণ এই শিক্ষণ প্ৰক্ৰিয়াৰ অন্যতম উদ্দেশ্য ইয়ে পৰিৱেশ আৰু পৰিৱেশীয় প্ৰত্যাহ্বানসমূহ মোকাবিলা কৰাৰ বাবে প্ৰয়োজনীয় জ্ঞান আৰু আহৰণৰ সহায় কৰে পৰিৱেশ শিক্ষাই কোনো বিশেষ দৃষ্টিভংগীৰে শিক্ষাদানৰ পক্ষপতা নকৰে প্ৰত্যেকেই হ'ল সজাগতা আৰু বোধগম্যতা সৃষ্টিৰ এক স্বাভাৱিক প্ৰক্ৰিয়া আমাৰ মনত এক কৌতূহল সৃষ্টি হয় এই কৌতূহলটো হ'ল কেতিয়াৰ পৰা পৰিৱেশ শিক্ষাক আমাৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰা হৈছে যে প্ৰাথমিক পৰ্যায়ৰ পৰিৱেশ শিক্ষা বা স্কুল পৰ্যায়ত পৰিৱেশ শিক্ষা বিষয়ৰূপে অন্তৰ্ভুক্ত কৰি ছাত্ৰ-ছাত্ৰীসকলক পৰিৱেশৰ সৈতে সংযোগ কৰাৰ এক প্ৰচেষ্টা 1970 চনৰ প্ৰাককালতেই কৰা হৈছিলে 1970 চনৰ প্ৰাককালত ভাৰতত ইয়াৰ আৱশ্যকতাৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষাৰ সৈতে সংযোগ ঘটোৱা হৈছিলে দ্য কাৰিকুলাম ফৰ 10 ইয়াৰ স্কুল এ ফ্ৰেমৱৰ্ক এই ক্ষেত্ৰত মাইলৰ খুঁটাস্বৰূপে পৰিগণিত হৈছিল কিয়নো শিক্ষাৰ সৈতে বিশেষকৈ স্কুলীয়া শিক্ষাৰ লগত পৰিৱেশৰ অনুশীলনৰ আৱশ্যকতা অনুভৱ কৰা হৈছিলে পৰৱৰ্তী সময়ত ৰাষ্ট্ৰীয় গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে প্ৰাথমিক স্তৰত পৰিৱেশ অধ্যয়ন এক বাধ্যতামূলক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰে 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষা আঁচনিত পৰিৱেশ ৰক্ষাৰ বাবে শিক্ষাৰ সকলো স্তৰতে পৰিৱেশ শিক্ষাক পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত কৰাত গুৰুত্ব আৰোপ কৰিছিলে পৰিৱেশ শিশুৰ শিক্ষা আহৰণৰ ক্ষেত্ৰত মূল উৎসৰূপে গণ্য কৰিব পাৰি কিয়নো পৰিৱেশে শিশুৰ ওপৰত বিশেষ প্ৰভাৱ পেলায় শিশুৱে বহুতো নজনা কথাৰ উত্তৰ পৰিৱেশৰ পৰাই বিচাৰি পায় প্ৰত্যাহিক জীৱনৰ প্ৰতিটো খোজতে শিশুৱে পৰিৱেশৰ মাজত উন্মোচিত কৰে শিশুৰ মানসিক উত্তৰণৰ স্থিতিয়ে অভিজ্ঞতাৰ ন ন অৰ্থ বহন কৰে সেয়েহে পৰিৱেশক শিশুৰ জ্ঞান আহৰণৰ প্ৰাথমিক ক্ষেত্ৰৰূপে গণ্য কৰা হয় এতিয়া আহোঁ নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক বা ৰাষ্ট্ৰীয় পাঠ্যক্ৰম সংৰচনা 2005 বা 2005 চমুকৈ NFC ইয়াৰ মূল উদ্দেশ্যসমূহ ইয়াৰ মূল উদ্দেশ্যসমূহ হৈছে প্ৰত্যেক শিশু নিজৰ চৰিত্ৰ অনুসাৰে শিকিব পাৰে আৰু শিকিব বিচাৰে যুক্তিযুক্ত চিন্তাধাৰা প্ৰতিফলন আৰু কাম কাজৰ ক্ষমতা এই তিনিটা কাৰণেই শিক্ষাৰ ক্ষেত্ৰত মুখ্য ভূমিকা লয় সেয়ে ইয়াৰ অৰ্থপূৰ্ণ ব্যৱহাৰ আৰু বিকাশৰ ব্যৱস্থা কৰে শিশুৱে বিভিন্ন প্ৰকাৰে শিকে অভিজ্ঞতাৰ দ্বাৰা হাতে কামে পৰীক্ষা নিৰীক্ষা পঢ়ি আলোচনা সুধি শুনি আৰু নিজৰ ভাষাত প্ৰকাশ কৰা তেওঁলোকৰ প্ৰতিফলন কৰি লিখি ব্যক্তিগতভাৱে বা আনৰ লগত থাকি এই সকলো সুবিধা তেওঁলোকে পালেহে তেওঁলোকৰ বিকাশ ঘটিব স্কুল আৰু স্কুলৰ বাহিৰৰ দুয়োটা ঠাইৰ পৰা শিশুৱে শিকে এই দুয়োটাৰ মাজত যদি আদান প্ৰদান হয় তেতিয়াহ'লে শিশুৰ শিক্ষা আৰু বেছি ফলপ্ৰসূ হয় সেয়েহে শিশুক তেওঁলোকৰ চাৰিওকাষৰ পৰিৱেশৰ জ্ঞান লাভৰ সুবিধা প্ৰদান কৰিব লাগে শাৰীৰিক আৰু মানসিক বিকাশ ঘটাবলৈ তেওঁলোকৰ উৎসুকতাৰ ধৈৰ্য সহকাৰে উত্তৰ দিব লাগে তেওঁলোকক প্ৰশ্ন সুধিব দিব লাগে পৰ্যবেক্ষণ কৰিব দিব লাগে আৰু তেওঁলোকৰ লাভ কৰা সুবিধাখিনি আভাস দিব লাগে তেতিয়াহে তেওঁলোকে সুস্থ শিক্ষা পাব বুলি আশা কৰিব পাৰি ৰাষ্ট্ৰীয় শিক্ষা আঁচনিয়ে ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানক পৰিৱেশ অধ্যয়ন সম্পৰ্কীয় এক বাস্তৱসন্মত ফলপ্ৰসূ কাৰ্যসূচী তৈয়াৰ কৰাৰ গধুৰ দায়িত্ব প্ৰদান কৰিছিল সেই উদ্দেশ্যৰ ফল হ'ল NCF 2005 বা ৰাষ্ট্ৰীয় পাঠ্যক্ৰম সংৰচনা 2005
যাৰ জৰিয়তে শিশু শিক্ষাৰ পৰিবেশ সম্পৰ্কে স্পষ্ট ধাৰণা দিয়াৰ প্ৰচেষ্টা হাতত লোৱা হৈছে এই সংৰচনাৰ জৰিয়তে সমগ্র শিক্ষা ব্যৱস্থাটোকে পৰিবেশৰ লগত হৈতে সম্পৃক্ত কৰি শিশুসকলে যাতে পৰিবেশৰ হৈতে একাত্মবোধ গঢ়ি তুলিব পাৰে তাৰ এক প্ৰচেষ্টা কৰা হৈছে শিশুৰ শিক্ষাৰ বাবে পৰিবেশ এনে হ'ব লাগে যাতে সকলোৱে শিক্ষাত প্ৰেৰণা লাভ কৰে শিশুসকলক পৰিবেশৰ হৈতে জড়িত কৰাৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিব লাগে সকলো শিশুৰ শিক্ষা গ্ৰহণৰ ধৰণ ভিন্ন ভিন্ন হয় আৰু সেয়েহে শিশুৰ ৰুচি অনুযায়ী শিকিবলৈ সুবিধা প্ৰদান কৰিব লাগে শ্ৰেণীকোঠাৰ উপৰিও প্ৰাকৃতিক পৰিবেশত শিক্ষা প্ৰদান ব্যৱস্থা কৰিব লাগে আৰু দুয়ো ক্ষেত্ৰৰ মাজত এক আন্তঃসংযোগৰ ব্যৱস্থা কৰিব লাগে শিক্ষাৰ বাবে এক উপযোগী পৰিবেশ সৃষ্টি কৰাটো শিক্ষকসকলৰ এক গধুৰ দায়িত্ব শিশুসকলৰ মানসিক আৰু শাৰীৰিক স্থিতি হৃদয়ংগম কৰি সেই অনুযায়ী কাৰ্য কৰিবলৈ মনৰ কৌতূহল নিবাৰণ সুযোগ প্ৰদান কৰাটো এই আঁচনিৰ অন্যতম উদ্দেশ্য আৰু শিক্ষাৰ মূল উদ্দেশ্যটো এইটোৱে 1993 চনত যশপাল কমিটিৰ ৰিপৰ্টত ইয়াৰ অন্তৰ্নিহিত উদ্দেশ্য প্ৰতিফলিত কৰে পৰম্পৰাগত শিক্ষণ প্ৰক্ৰিয়াই ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ মাজত কষ্ট দিয়ে আৰু বজাৰ সৃষ্টি কৰে সেয়া লাঘৱ কৰাই হৈছে ইয়াৰ অন্যতম উদ্দেশ্য এই ৰিপৰ্টত বিদ্যালয়সমূহক কিদৰে ছাত্ৰ ছাত্ৰীৰ আত্মবিশ্বাসৰ সামাজিকৰণ শান্তি আৰু স্বাস্থ্যসন্মত সমল যোগোৱাত ইন্ধন যোগায় সেই সম্পৰ্কত বহুতো যোগাত্মক পৰামৰ্শ আগবঢ়োৱা হৈছে ক্ষেত্ৰ অধ্যয়ন আৰু শিক্ষণৰ জৰিয়তে বিদ্যালয় পৰ্যায়ত বহনক্ষম বিকাশৰ বাবে পৰিৱেশ শিক্ষাৰ অতি আৱশ্যকতা আহি পৰিছে মনোযোগ দিব লগা ক্ষেত্ৰ স্থান আৰু শিক্ষণৰ প্ৰক্ৰিয়াত পদ্ধতিগত বিকাশ সাধনৰ লক্ষ্য জন্মস্থান আৰু শিক্ষণ নামৰ প্ৰশিক্ষণ আঁচনিৰ মূল উদ্দেশ্য এই আঁচনি প্ৰস্তুত কৰাৰ বিষয়বস্তু প্ৰয়োজনীয়তা শিক্ষকৰ জাগৰণ তথা গতিশীলতা কৰ্ম আঁচনিৰ বিকাশ আদিত যি বৈপ্লৱিক পৰিৱৰ্তন আনিছে সেয়ে ছাত্ৰ ছাত্ৰীসকলক কৌশল আৰু পাৰদৰ্শিতা বৃদ্ধিত বিশেষ অৰিহণা যোগাইছে ভাৰতৰ মহামান্য উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশযোগে কেন্দ্ৰীয় আৰু ৰাজ্যিক শিক্ষা কৰ্তৃপক্ষক বিদ্যালয় আৰু মহাবিদ্যালয় শিক্ষা ব্যৱস্থাত পৰিৱেশ শিক্ষা বাধ্যতামূলক কৰিছে শেষত এটা কথা পুনৰ দোহৰা হ'ল যে পৰিৱেশ শিক্ষা হ'ল সকলোৰে মাজত পৰিৱেশৰ প্ৰতি এক সজাগতা সৃষ্টি কৰা ইয়াৰ সকলো বয়সৰ সকলো লিংগৰ লোকক অন্তৰ্ভুক্ত কৰা উচিত পৰিৱেশৰ সৈতে প্ৰত্যেক ব্যক্তিৰে প্ৰত্যক্ষ আৰু পৰোক্ষ সম্পৰ্ক থাকে আৰু ইয়াৰ বাবে শিক্ষকেই হ'ল প্ৰকৃত অৰ্থত পৰিৱেশ শিক্ষা দিয়াৰ এক গুৰুত্বপূৰ্ণ আহিলা পৰিৱেশ শিক্ষা শিক্ষণৰ এক প্ৰকৃত অৰ্থপূৰ্ণ শিক্ষা ব্যৱস্থা পৰিৱেশ পাঠ্যক্ৰমে ব্যক্তিৰ সামগ্ৰিক বিকাশ সাধন কৰাৰ লগতে পৃথিৱীৰ সকলো জীৱিত বস্তুৰ প্ৰতি সমান গুৰুত্ব আৰোপত বিশেষ গুৰুত্ব অৰিহণা আগবঢ়ায় সেয়েহে প্ৰত্যেকগৰাকী শিক্ষকলৈ আহ্বান তেখেতসকলে যাতে পৰিৱেশ পাঠ্যক্ৰমত প্ৰকৃত গুৰুত্ব উপলব্ধ কৰি এক বাস্তৱসন্মত শিক্ষা প্ৰক্ৰিয়াৰে ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশৰ সৈতে সম্পৃক্ত কৰায় আৰু শাৰীৰিক মানসিক উত্তৰণত যোগাত্মক ভূমিকা পালন কৰে যদি ছাত্ৰ ছাত্ৰীসকলে এতিয়াৰ পৰাই শিশু অৱস্থাৰ পৰাই তেওঁলোকে যদি পৰিৱেশৰ প্ৰতি বিশেষ জ্ঞান আহৰণ কৰিব পাৰে তেওঁলোকৰ পৰিৱেশৰ ক্ষতিকাৰক দিশসমূহ যদি জানে তেওঁলোকে তেতিয়াহ'লে তেওঁলোকৰ পৰিৱেশ প্ৰদূষণ ৰোধ কৰাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু বহনক্ষম উন্নয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে কেনেকৈ পৃথিৱীখনক আগবঢ়াই নিব পৰা যায় সেই কথাটো তেওঁলোকে চিন্তা কৰিব স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলক পৰিৱেশ প্ৰতিকূলতাই কিদৰে তেওঁলোকৰ দৈহিক মানসিক তথা সামাজিক উন্নয়নৰ ক্ষেত্ৰত হেঙাৰস্বৰূপে থিয় দিব পাৰে তেখেতসকলৰ পুষ্টিহীনতাই তেওঁলোকৰ মানসিক উৎকৰ্ষ বৃদ্ধিত কেনেকুৱা ধৰণে হেঙাৰস্বৰূপে থিয় দিব পাৰে এই সম্পৰ্কে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক বুজাই দিলে ছাত্ৰ ছাত্ৰীসকল পৰিৱেশৰ প্ৰতি যথেষ্ট সজাগ হ'ব আৰু পৰিৱেশ প্ৰদূষণ ৰোধ কৰাৰ ক্ষেত্ৰত তেওঁলোকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু এই ব্যৱস্থাটো শিশু অৱস্থাৰ পৰাই ছাত্ৰ ছাত্ৰীসকলৰ মনত সোমাই দিব লাগিব যাৰ জৰিয়তে তেওঁলোকে বহনক্ষম উন্নয়নৰ ধাৰণা এই সম্পৰ্কে তেওঁলোকে জ্ঞান লাভ কৰিব পাৰিব পৰিৱেশ সুৰক্ষা প্ৰদানেই হ'ল এই ক্ষেত্ৰত আটাইতকৈ সুস্থ আৰু
ব্যৱহাৰিক ধাৰণা হেয়েহে শিশুসকলক পৰিবেশ সুৰক্ষাৰ বিষয়ে সজাগতা সৃষ্টি কৰিব লাগিব আৰু পৰিবেশ শিক্ষা প্ৰদানৰ মূল উদ্দেশ্যটো হৈছে শিশুসকলক এই সজাগতা বৃদ্ধিত তেওঁলোকক সজাগতা বৃদ্ধি কৰা আৰু যাৰ জৰিয়তে শিশুসকলৰ পৰিবেশ সম্পৰ্কীয় জ্ঞান বৃদ্ধি হ'ব যেতিয়া শিশুসকলৰ মনৰ সফলতা থাকে তেওঁলোকে অতি সোনকালে বস্তুবিলাক আয়ত্ত কৰিব পাৰে সেই কাৰণে শিশুসকলক যদি পৰিবেশ শিক্ষাৰ জ্ঞান দিয়া হয় তেতিয়া হলে তেওঁলোকে অতি সহজতে গোটেই পৰিবেশৰ যি নেতিবাচক প্ৰভাৱ সেইবিলাক মুখিমূৰ কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব তেওঁলোকৰ খোৱা পানী তেওঁলোকৰ স্বাস্থ্যসন্মত বাতাৱৰণ পৰিবেশ প্ৰদূষণ বিভিন্ন ধৰণৰ পৰিবেশ প্ৰদূষণ মানৱ সৃষ্টই হওক বা অন্যান্য প্ৰদূষণেই হওক সকলোবিলাকৰ বিষয়ে তেওঁলোকক অৱগত কৰিব লাগিব আৰু এইবিলাক ৰোধৰ ক্ষেত্ৰত তেওঁলোকৰ কৰণীয় কি সেই সম্পৰ্কে বুজাই দিলে শিশুসকল তেওঁলোকে আগবাঢ়ি যাব পাৰিব আৰু তেওঁলোকে এক বহনক্ষম উন্নয়নৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বয়সৰ সবলতাৰ বাবে শিশুসকল অতি সহজে পৰিবেশৰ সৈতে তেওঁলোকৰ সংমিশ্ৰণ ঘটে আৰু তেওঁলোকক এই শিশু অৱস্থাত যিবিলাক কথা শিকোৱা হয় সেইবিলাক অতি সহজতে তেওঁলোকে বুজি উঠে আৰু তেওঁলোকৰ অনুসন্ধিৎসুতা মনৰ কাৰণে তেওঁলোকে নতুন নতুন কথা জানিবলৈ বিচাৰে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে পৰিবেশ সম্পৰ্কত ন ন দিশ আৱিষ্কৃত কৰিব আৰু ইয়াৰ পৰা তেওঁলোকে নতুন দিশৰ পৰিবেশ প্ৰদূষণ কিদৰে ৰোধ কৰিব পৰা যায় এই সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰিব গতিকে শিশুসকলক তেওঁলোকৰ পৰিবেশ সম্পৰ্কে জ্ঞান দিয়াৰ ক্ষেত্ৰত শিক্ষকসকলে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু পৰিবেশ শিক্ষাৰ অৰ্থই হৈছে যাতে পৰিবেশৰ প্ৰতি এটা সজাগতা সৃষ্টি কৰিব পাৰি আৰু সকলোকে পৰিবেশৰ প্ৰতি আকৰ্ষিত কৰি পৰিবেশ প্ৰদূষণ ৰোধত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে তাৰ প্ৰতি তেওঁলোকক সজাগ কৰি তুলিব লাগিব আৰু এয়াই হৈছে পৰিবেশ শিক্ষাৰ মূল উদ্দেশ্য ধন্যবাদ